যদি ভাবি আছে এপে অটো ডিএক্স মডেলখন যদি আমাৰ অসমৰ পৰা আপুনি লম বুলি ভাবি আছে ডাউন পেমেন্ট তেতিয়া হলে ভিডিওটো আপোনাৰ কাৰণে ইয়াত মই আপোনাক এ টু জেড বুজাই দিব চেষ্টা কৰিম কিমান টকা আপোনাক ডাউন পেমেন্ট দিব লাগিব কিমান টকা ইন্টাৰেষ্ট দিব লাগিব অন্ডাৰ প্ৰাইস কিমান টকা কমপ্লিট মই আপোনাক দেখাব ফাৰ্ষ্ট মই আপোনাক এক শোৰুম প্ৰাইসটো দেখাব চেষ্টা কৰিম শোৰুম প্ৰাইস হ'ব লাগছে 3,52,000 পৰা 3,54,000 লগে দেখায় আৰু মই এইটো আপোনাক দেখাব চেষ্টা কৰিম সাহেব 3,54,000 টাকা যোনটো আছে তাতে 1,000 টাকা এড করব মানে অনলাইনে তো কমান কম দেখায় 1,800 টাকা আপনা কম দেখায় 100 টাকা 1,000 টাকায় মই ধৰিলো আৰু 1,000 টাকা যদি ধৰো তেতিয়া হলে 3,55,000 টাকা 100 রুম প্রাইস হয় আর যদি 3,55,000 টাকা 100 রুম প্রাইস হয় তো অন রোড প্রাইস হবা লাগছে টোটাল মিলাই আপনা 20% আরটিও আর ইনস্যুরেন্স টোটাল মিলাই আপনার 4,25,000 টাকা অন রোড প্রাইস হবো আর 4,25,000 টাকা যদি অন রোড প্রাইস হয় তেতিয়া 1 বছৰৰ কাৰণে ললে আপোনাক কিমান টকা দিব লাগিব 2 বছৰৰ কাৰণে ললে আপোনাক কিমান টকা দিব লাগিব 3 বছৰৰ কাৰণে ললে আপোনাক কিমান টকা ডাউন পেমেন্ট দিব লাগিব ইন্টারেস্ট দিব লাগিব কমপ্লিট মই আপোনাক বুজাই দিব চেষ্টা কৰিম 1 বছৰৰ কাৰণে ললে আপোনাক মিনিমাম ডাউন পেমেন্ট আপোনাক 45,000 টাকা দিব মান্থলি ইএমআই আহিব 33,000 495 টাকা আপনার মান্থলি ইএমআই আহিব টোটাল ইন্টারেস্ট মানে আপনি যে 1 বছৰৰ কাৰণে লব তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 21,960 টাকা আপোনাক সুদ দিব লাগিব ইন্টারেস্ট ৰেট পৰিব 10.5 আৰু টোটাল আপোনাক দিব লাগিব 1 বছৰৰ কাৰণে ললে 4,46,960 টাকা আপোনাক টোটাল দিব লাগিব 1 বছৰৰ কাৰণে ললে আৰু যদি আপনি 2 বছৰৰ কাৰণে লয় তেতিয়া হলে আপোনাক ডিপি দিব লাগিব 45,000 টাকা মান্থলি ইএমআই আহিব 17,620 টাকা মান্থলি ইএমআই আহিব টোটাল ইন্টারেস্ট মানে আপনি যে 2 বছৰৰ কাৰণে লব তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 42,950 টাকা আপোনাক সুদ দিব লাগিব ইন্টারেস্ট ৰেট পৰিব 10.5 আৰু টোটাল আপোনাক দিব লাগিব 2 বছৰৰ কাৰণে ললে 4,67,950 টাকা আপোনাক টোটাল দিব লাগিব 2 বছৰৰ কাৰণে ললে যদি আপুনি 3 বছৰৰ কাৰণে লয় তেতিয়া হলে আপোনাক 45,000 টাকা আপোনাক ডাউন পেমেন্ট দিব লাগিব মান্থলি ইএমআই আহিব 12,350 টাকা মান্থলি ইএমআই আহিব টোটাল ইন্টারেস্ট মানে আপনি যে 3 বছৰৰ কাৰণে লব তাৰ কাৰণে আপোনাক সুদ দিব লাগিব 65,000 টাকা আপোনাক সুদ দিব লাগিব ইন্টারেস্ট ৰেট পৰিব 10.5 এটা সাব 10.5 কিৰ কাৰণে চলি আছে মানে আপুনি ডাউন পেমেন্ট অকমান কম দি আছে এতৰ কাৰণে আপোনাৰ 10.5 চলি আছে যদি আপুনি ইয়াৰ ডাউন পেমেন্ট অকমান বঢ়াই দিয়ে মানে 1 লাখ টাকা যদি আপুনি ডাউন পেমেন্ট দিয়ে তেতিয়া হলে ইন্টারেস্ট ৰেটটো আপোনাৰ 7.5 8.5 হ'ব আপোনাৰ আৰু 3 বছৰৰ কাৰণে ললে আপোনাক টোটাল দিব লাগিব 4,90,000 টাকা টোটাল দিব লাগিব ডকুমেন্টস দিব লাগিব ভোটার আইকার প্যান কার্ড আধার কার্ড ব্যাংক বাজুখন দিব লাগিব দিয়ার পিছত আপোনাৰ 2 ঘন্টা মান প্রসেসিং হ'ব প্রসেসিং যদি এপ্রুভ হয় তেতিয়া হলে মাত্ৰ আপুনি 45 ডাউন পেমেন্ট দি আপুনি খন লৈ আহিব পাৰিব আশা কৰিছো আপোনাক ভিডিওটো ভাল লাগিছে কিবা যদি বুজি পাও না তেতিয়া হলে কমেন্ট কৰিব মই আপোনাক ৰিপ্লাই দিব চেষ্টা কৰিম তো আজিৰ কাৰণে ইমানে জয় অসম।